দৰদৰেই আজি ভাতিবন গাঁৱৰ মোৰ ৰাইজৰ জ্ঞাতার্থে জনোৱা হয় যে আমাৰ ভাতিবন গাঁৱৰ এটা অতি জ্বলন্ত সমস্যা, যিটো সমস্যা আমাৰ জন্মলগ্ন বুলি ক'ব লাগিব। সেই সমস্যাটোৰ ওপৰত জৰ্জৰিত হৈ অসমৰ কেবিনেট মন্ত্ৰী পীযুষ হাজৰিকাদেৱ তথা অসমৰ মাননীয় মুখ্যমন্ত্ৰীদেৱে আমাক যিয়ে পুনৰ সংস্থাপনৰ ভূমি পুনৰ সংস্থাপন দিম বুলি কৈছিলে, সেইটোক লৈ আমাৰ ভাতিবন গাঁৱৰ সমূহ ৰাইজ সুখী হৈছে। সেই মৰ্মে আজি জন্মাষ্টমী তিথিত সমূহ ভাতিবন গাঁৱৰ ৰাইজে মাননীয় মুখ্যমন্ত্ৰী আৰু পীযুষ হাজৰিকাদেৱৰ দীৰ্ঘায়ু কামনা কৰি, তেওঁলোকৰ শুভ ভৱিষ্যত কামনা কৰি সকলোৱে ঘৰে ঘৰে এগছি বন্তি প্ৰজ্বলন কৰা হৈছে, যাতে আমাৰ এই কৰ্মটো, যিটো ভূমি পুনৰ সংস্থাপন, সেই কৰ্মটো যাতে আমাৰ অতি সোনকালে হয়, তাৰ বাবে আমাৰ সকলো ভাতিবন গাঁৱৰ ৰাইজে তেওঁলোকৰ হৈ ঈশ্বৰৰ ওচৰত প্ৰাৰ্থনা জনায়। এয়ে আমাৰ ক'বলগীয়া দোৱা হয়।